লিনা ডোলে এগৰাকী হত্যাকাৰী। তেওঁ এজন এজনকৈ দুজনক হত্যা কৰিলে। এই কথাখিনি কিয় ক'লোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাওকচোন আৰু কি কৈছে শুনক। হত্যাকাৰী সম্ৰাট বুলি পেলাই লীনা ডোলক ইতিমধ্যে চিহ্নিত হৈছে, য'ত তেখেতৰ নিজৰ গিৰিয়েকক নিজৰ ছাৰ্ভিছ ৰিভলভাৰেৰে আত্মহত্যাৰ ৰূপ দি পেলাই লীনা ডোলে গিৰিয়েকক নিজেই হত্যা কৰিছে। হত্যাকাৰীকেইটা তেওঁলোকে ৰদ বদল কৰি পেলাই তেওঁলোকে বিচাৰ প্ৰক্ৰিয়াটো সামৰিব বিচাৰিছে। আৰু আমি তেওঁলোকে ইমিডিয়েট কৈছোঁ, আমাৰ সন্দেহ হৈছে তাৰ জুনমণি ৰাভাৰ হত্যাৰ গোটেই কাগজ পত্ৰ নথি পত্ৰ তেওঁলোকে ড্ৰাইভাৰ কৰিব, হাইজেক কৰিব। ফৰেনচিকৰ যিটো হেৰি প্ৰাক্তন মুৰব্বী প্ৰতাপ চন্দ্ৰ শৰ্মা, তেখেতে এটা কথা স্পষ্ট কৈছে, ইমান সোনকালে পোষ্ট মৰ্টেম ৰিপৰ্টটো কিয় ওলোৱা হ'ল? আপোনালোকেতো এই মানুহজনৰ কথাখিনি শুনিলেই এই মানুহজনৰ কথাখিনি সম্পূৰ্ণৰূপে গ্ৰহণযোগ্য হয় নহয় জানো? কাৰণ এতিয়ালৈকে লীনা ডোলে জেৰা চলাবই পৰা নাই নহয় জানো, এতিয়ালৈকে জেৰা চলোৱা নাই। আৰু জুনমণি মাকে এজাহাৰত যিকেইজনৰ নাম দিছিল এজনৰো নাম নাই, হয়নে নহয়? আৰু বহুত বেছি দুখ লগা কথা যে মানে কি হ'ল, জুনমণিৰ হয়নে ঢুকুৱাৰ পিছদিনাখনেই তাইৰ নচৰ দেহটো মানে দাহন কৰা হ'ল, হয়নে? কাৰণ তাই এজন আৰক্ষী বিষয়া হিচাপে কমচে কম এৰাতিটো বা ৰাখিব লাগিছিল নহয় জানো? তাইতো আৰক্ষী বিষয়া, তাইতো দেশৰ কাৰণেতো তাই কাম কৰি আছে না, গতিকে ৰাখিব লাগিছিল। আৰু এটা কথা, এয়াও বহুত চক্ৰান্ত জড়িত হৈ আছে, তাই দেহটো পুৰাৰ পিছতেইতো তাই প্ৰ মানে গুচিয়ে গ'ল আধাইদি। আৰু এটা কথা, তাইৰ যিটো মৰণোত্তৰ যিটো মানে পৰীক্ষা কৰিছিলে সেই পৰীক্ষাটো ভুল ৰিপৰ্ট আৰু ওলাইছে, আৰু ইমান সোনকালতে মানে ৰিপৰ্ট ওলাই গ'লনে, হয় নহয়? আৰু ইনেওতো কৈছে যে এইটো ভুল ৰিপৰ্ট হয়, গতিকে মানে কি হয় এইবিলাক আচলতে বহুত এটাৰ পিছত এটা, জুনমণিৰ মৃত্যুৰ পিছত এটাৰ পিছত এটা কথা ওলাই আছে, এইবোৰ আচলতে বহুত মানে জড়িত হৈ আছে। আৰু জুনমণি পৰিয়ালে বা ন্যায় পাবনে, সঁচাকৈ বহুত বেছি দুখ লগা কথা। আৰু এক প্ৰকাৰে জুনমণি মাককো মাৰি পেলোৱাৰ দৰে হ'ল নহয় জানো, গতিকে এনেকুৱা কৰিব নালাগে। আৰু এটা কথা, লীনা ডোলে হয়নে, লীনা ডোলে হাইলাকান্দিলে ট্ৰেঞ্চফাৰ কৰি দিলে, হাইলাকান্দিলে পঠিয়াই দিলে নহয় জানো? এইটো এটা কি মানে, এইটো কেনেকুৱা এটা কথা? তাই যদি ভালেই আছিল তেতিয়াহ'লে কি কাৰণত তাইক এনেকৈ বদলি কৰিবলগীয়া হ'ল নহয় জানো? গতিকে এইটো বহুত বেছি মানে আৱৰ্তনত আছে কথা। আৰু এটা কথা, লুনা নেওক, তেওঁ যে অজন্তা নেওকৰ ভতিজাক বুলি বহুত মানে ফিতাহি মাৰি আছিল, তেওঁকো কৰিব নোৱাৰে, এতিয়ালৈকেতো তেওঁলোকক জেৰা চলোৱাই হোৱা নাইকিয়া নহয় জানো? কিয়, সঁচাকৈ বহুত বেছি এটা, সঁচাকৈ বেছি এটা দুখ লগা ঘটনা নহয় জানো? এতিয়া কথাবোৰ এনেকুৱা হৈছে যে জুনমণিটো মৰিয়ে গ'ল আৰু নহয় জানো, কেতিয়াও নাহে, গতিকে মানে কি মৰিল যেতিয়া আৰু নাহে, গতিকে মানে এইবিলাক গুৰুত্ব দি থাকিব নালাগে, গতিকে বৰমূৰীয়াসকলে কোৱাৰ দৰে বস্তুবোৰ তেনেকুৱাই যেন হ'বহে লাগিছে। তথাপিতো আমি অসমবাসী ৰাইজেতো মানে কি জুনমণিৰ যাতে উচিত তদন্ত হ'ব লাগে নহয় জানো, সেই প্ৰসংগটো আমি মাত মাতিয়ে আছোঁ আৰু মাত মাতিয়ে যাম। গতিকে মানে কি হয় মানে বহুত বেছি বেয়া লাগে, মানে কি এনেকুৱা এটা, এনেকুৱা কি যে ভুল আছিল বা কি আছিল যে তাইক যে মানে কি এনেকৈ মানে মাৰি পেলালে। আৰু তাৰ ভিতৰতে কালি এটা মই নিউজ পাইছিলোঁ, কিন্তু এটা নিউজতহে মই পাইছিলোঁ যে মানে কৈ আছে যে মানে জুনমণিৰ হেৰি হৈছে, এইটো মানে এক্সিডেণ্ট বুলি ক'বলৈ বিচাৰি আছে। কিন্তু এক্সিডেণ্ট কেনেকৈ হ'ব পাৰে, এক্সিডেণ্টৰটোতো হ'লেতোটো জুনমণি সম্পূৰ্ণৰূপেতো ধ্বংস হৈ গ'লহেঁতেন, কাৰণ জুনমণিটো ঠিকেই আছে, তাই অলপ মাৰপিট কৰা দাগৰ দৰে হৈ আছে নহয় জানো, এই গাড়ীখনটোতো কমপ্লিট শেষ হৈ গৈছিল, এনেকুৱা এক্সিডেণ্ট কিছুটো আমি দেখা নাই, গতিকে আমি কেনেকৈ মানি ল'ম যে এইটো এক্সিডেণ্ট বুলি, হয়নে নহয় ৰাইজ কওকচোন আপোনালোকে? সঁচাকৈ বহুত বেছি দুখ লগা কথা। আৰু এতিয়া আমি ভগৱানৰ ওপৰতে দিছোঁ যাতে মানে কি উচিত মানে ওলাব লাগে আৰু দুখীয়া যাতে উচিত শাস্তি পায়, কি কয় ৰাইজ? মোৰ যদি আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব, ঠিক আছে।